সৰু মা ঢুকুৱা আজি বাৰ দিন মানে হ'ল ফল মূলবিলাক এইকেইদিন অলপ বেছিকৈ খাই থকা হৈছে ভাতবিলাক বহুত বেছি খাবলৈ মন নাযায় কাৰণ ঘিউ দিয়া ভাত আলু পিটিকাৰে আৰু কিমান খাম সেয়েহে দিনত এবাৰেই খোৱা হয় আৰু চিম্বাৰু বেমাৰ আকৌ অলপ চিকেন চুপ খুৱাই মই কমলা আৰু আপেল খাই লওঁ বুলি ভাবি এয়া এটা কমলা আৰু আপেল লৈ লৈছোঁ ধুই লৈ কমলাটো বাকলি গুচাই এনেকৈ চফা কৰি লৈছোঁ এইয়া এইবিলাক সৰু সৰুবিলাক থাকেনে ত' এইবিলাক গুচাই দিলে অলপ মানে গলত আটকি নাযায় আৰু আপেলটোও এনেকৈ চাফা কৰি লৈ ধুনীয়াকৈ কাটি লৈছোঁ আৰু সৰু সৰুকৈ কাটি লৈছোঁ এয়া এনেকুৱা আপোনালোকে খাই ভাল পায়নে মই আগতেও এনেকুৱা এটা ভিডিঅ' দিছোঁ তেতিয়া অৱশ্যে জলকীয়া খাইছিলোঁ বা ধনিয়া দিব পাৰিছিলোঁ এইকেইদিন যিহেতু ব্ৰত পালি আছোঁ সেয়েহে মানে এইবিলাক বস্তু আমি খোৱা নাই অকল নিমখেদি মানে খাম আৰু উপায় নাই এইবিলাক নীতি নিয়মটো পালিবই লাগিব সেয়েহে নিমখেদিয়ে সানি লৈ পেলাই অৱশ্যে নিমখ খেতি সানি ল'লেও টেষ্টি লাগে আৰু এনে শুধাইতো খাই থকাই হয় বাৰু তেতিয়া ইমান এটা টেষ্টি নাপাওঁ আৰু সানি লৈ এনেকৈ খালে অলপ টেষ্টি লাগে কোনে কোনে এনেকৈ খাই ভাল পায় জনাবচোন অলপ নিমখ লাগিলে অৱশ্যে টেঙাবিলাক খাবলৈ টেষ্টি হয় নহ'লে খাব নোৱাৰি ঠাণ্ডা দিনত যিহেতু কমলা টেঙা খাব লাগে আমাৰ স্কিনৰ কাৰণেও ভাল আৰু বডিটোৰ কাৰণেও ভাল এনেকুৱা আপোনালোকে খাবচোন চিমবাৰু আজি কেইদিনমানৰ পৰা বেমাৰে সিও প্ৰেছাৰতো ভালকৈ ভাত পানী একো খোৱা নাই তাক মাংস বইল কৰি আমি এনে আমাৰ ঘৰত আনিব নাপায় যদিও তাৰ কাৰণে সেইটো আনিবই লাগিব আৰু উপায় নাই বইল কৰি কুকাৰত অলপ চুপ কৰি নিমখ অকণমান দি পেলাই তাকো অলপ অলপ দুই চামুচ এক চামুচ খুৱাই থাকোঁ আৰু ভাতটো সি ভালকৈ মানে চুবাব নোৱাৰেনে কি নাজানো ইচ্ছা নকৰে আৰু এয়া সি প্ৰেচাৰেতো এনেকৈ শুইয়ে থাকে দিনটো কি কৰিম উপায় নাই জন্তু হৈ জন্ম লৈছে কথাও ক'ব নোৱাৰে সঁচাকৈ বহুত বেয়া লাগে আজিলৈ এৰিলোঁ পুনৰ লগ পাম